আটকাহি আহি বেছি ইনকাম কৰিব লাগে নে কি? তোৰে সেইবুলি কিয় ভাবি লৈছা? তোৰতো এইখন ঘৰৰ সদস্য, আৰু প্ৰত্যেক সদস্যৰে নিজৰ ঘৰখনৰ প্ৰতি দায়িত্ব থাকে। মইতো মানুহৰ ঘৰত কাম কৰিব যাব খুজিছো। কাম কামে তাতে কি হ'ল? কামত লাজ কৰিব নালাগে নহয়। হেই জিলেপি, তই হ'ল মোৰ তিৰি, মই তো আৰু কিয় কাম কৰিব যাব দিমে? এনে যাক ফুটা হৈ যাক, ইয়ে বেগ যাক, অ ইয়ে বেংক হ'ব নাই। মই মোৰ লাইনৰ কথা চিন্তা কৰিম, তই আগতে নিজৰ কথা চিন্তা কৰে। যি কৰিব লাগে আছে তেনে কৰ, মই আজি আছো কালি নাই। কালি কোৱা যাবি নাকি হুৰ? এ বইনা, সিটো কথা কোৱা নাই। আদাৰে যদি মৰি যায় ঘৰখনত কোনে ইনকাম কৰিব? কোনে খবৰ টো সিটো কথাই কৈছে। এ ইটো মৰা নাই না, ইটো খাই থাকিব দি। মৰাৰ পিছত চিন্তা কৰিম যি কৰিব লাগে। আৰু এনে ভঁৰালত ইমান ধন আছো। মনে মনে থাক, ভঁৰালত কি ধান নিজে নিজে ভৰি থাকিব নেকি? খেতি নকৰিলে খাবি কি? ঐ সেইগিলাখন বাদ দে। এই গাঁৱৰ মানুহৰ পৰা কেইবিঘাখন মাটি আৰু আধিত লৈ পেলাই তহঁত দুটাই খেতি কৰিবি, বছৰ দিন ধুনীয়াকে কুলি যাব। নাই নাই নাই, খেতি বাতি কৰাত মই নাই। সৰু সুৰা কামত মই কৰিম নেকি? মোৰ বছ আছে মেল, সিটো পেচাৰ আছে, তোৰ পেচাৰ পৰা উঠি কিনে সি আমাৰ বিশ্বাস আৰম্ভ কৰি দিব। এইগিলা ঘৰ বনাই দিম মই। বেলটো মুৰিয়া, মেলৰ লগত বিজনেছ কৰিব আছা? সি এটা মস্ত চোৰ ডকাই, তাৰ লগত তই বিজনেছ কৰিবি? আৰু ঐ, তই কি চোৰৰ বিজনেছ কৰিব খুজিছা? চোৰৰ বিজনেছ নহয়, এই মেল এটা পাহাৰৰ ওপৰত যাই কিনে হাতগিলাকে চিধা কৰি আছে, তাৰ পেহাৰি পালে সি একমুখামান বিজনেছ আনব। তাই নকলাক তোক মেলৈ তাত থাকা বুলি কৈছি দেচোন। তই ক'ত গম পালি কচোন? গম পাচোন দেচোন মই। এ বেংক নকাই দিয়া কোনে গৈছি? হ'ব ন, শুই থাকোঁ দে। কি মোক সম্ভালি কথা কবি, জিলেপি মোৰ ভণ্টি হয়, কিবা খং ফুল লাগলি নহয় মই বইনা চিনে নাচাম কিন্তু। ও এতিয়া উল্টো মাল্টা কবা গেছা হা, সঁচা কথা কওঁ কিন্তু তই লাজ পাইছা? ইয়ে বেং ইয়ৰ লগত মই আৰু নৰং, তই এটা ফালতুছ মানুহ। হে ভণ্টি, ইয়াক বুজাবি, নহ'লে মোৰ মাথা চাথা গৰম হৈ যাব। এনেকে মুখে মুখে চাই থাকিলে জ্ঞান নাপাৰে, ভালকে বহ। তোক মই শিকাব পাৰিম, কিন্তু এটা কথা, তই মোক গুৰু বুলি মানিব লাগিব। হে তেতিয়া নাম নিমে, গুৰু কি? হা পাৰ, মুৰ্গী, ছাগল, কুকুৰ সব মানিম তোক। কিন্তু এটা কথা, তোৰ বিটেকে জানো মই ল'ব পাৰিম না? মই গৌৰৱ কৰি নকৰ তোক বুলিহে কৈছ, মোক সব মানুহে জানে। ৰাতিপুৱাই ঘুমে মানুহ উঠে না, পাৰি পাছত দেখি যায়। এই তামোলৰ দেখি চাই দেখা পাই মেলৈ আহিছিল ৰাতিপুৱাই। আইও, হা পাৰ ছাগলী গিলা সব মানুহ যেতিয়া নহয় পিছে মোৰ এতিয়া দুখ আৰু কিনো দুখ আছে তোৰ নো? আৰু সব বস্তু মই চোৰ কৰিলো, এটা বস্তুৱে চোৰ কৰিব নল, কিবা সিটো মোৰ হাতী এটা চোৰ কৰিব মন আছে, ভগৱান হাতী। একবার একদম ডাঙর হাতি এটা সকলে সিঙে আনছিল, কিন্তু তোর মই বিদ্যা লোবা নরিম নহয়, মাইকি চর করা, হে মিস কথা কুয়া, তুই জানাই মই সিধা মানুহ। তই মই এটা ধুনীয়া বিজনেছ কৰে। বিজনেছ? কিবা বিজনেছ কওচোন?
মাৰ বিজনেছ। কিন্তু তাৰ আগতে তই অলপ মোৰ পৰা শিক্ষা ল'ব লাগব, কাৰণ তোৰ পঢ়া শুনা নাই। কি এখেনকে কোৱা মই, মোৰ কিয় পঢ়া নাইনো? বহুত পঢ়িছো মই। মই দুদিনমান স্কুলত দিছিলো নহয়, মাষ্টৰে পিছত যায় মই আগত যাওঁ। ভিতৰি ফাটি এটা লাগি আছো।